ঢেকিয়া হাত যতনাই রাখ ভূত জলকীয়া ধনিয়ার পাত খাব বহিলে রাম মা সাপোর্টেড বাই ভোগালী জলপান তাই চুলি আর ঐনিতম এটা বস্তু মোর খুবই প্রিয় আচ্ছা আর তাই কইছো মই আজি জুরি আগতো কইছো যিদিনা গান গাবলে এবা সেইদিনা মরি দিন এ খোলা কথা কোনো কোনো এর কথা নাই জানিব পাপা অ গান গাবলে যিদিনা এরিবা সেইদিনা তোমাক মই এই দিম তাই মানে আর চুলি কাটিলে এই বগ চুলি কাটিব নিদো কেতিয়াও মই চুলি কাটিলে একলাগে থাকিতে চুলির সৌন্দর্য আর ঐনিতমৰ সৌন্দর্য নদীর পাৰ যেতিয়া চিঁয়ৰি গায় নদী জীবান দীঘল মিচিঙৰ ঐনিতমৰ ফুৰু তিমানেই দীঘল সেই ঐনিতম যদি পাহৰটাই এৰে এতিয়া মোৰ মাজত যিটো মই ভাল পোৱা সেইটো নাইকিয়া হৈ যাব ন আৰু ভাল নোপোৱা নথকা বস্তু এটা বলে আদৰি লৈ থাকি লাভ নাই লাভ নাই আৰু গান তাই গান ধুনীয়াকৈ গায় গাই থাকক আৰু যত পৰ আপুনি মই চেষ্টা কৰিছোঁ তাই বহুত মানে মোৰ কপাল ভাল আৰু ধন্যবাদ দি মীনাক্ষীক পাভো জুৰাৰ যোগেদি মানে ইমান ধুনীয়াকৈ সি মানে মই আজি শিকিছো এই কলডিলটো ধুনীয়াকৈ কাটি পেলাই সি মানে হেৰিও কৰিব জানে ঘৰত মানে এক্টিং কৰি থাকে মানে ভালেই হব মোৰ এনেকুৱা লাগিছে ডেনিলাই যেন বেয়া নাপায় পাকঘৰত সহায় কৰি ইমান ধুনীয়াকৈ কলডিলটো মই একো কৰিবই লগা হৈছে ধুনীয়াকে কাটিলে মেলিলে এতিয়া বনাই আমাক এসাঁজ খুৱাব আচ্ছা তৰুলতাইটো তাতে পিঠাগুড়িটো দিয়া নাই দিয়া নাই এতিয়া অলপ উতলি লওঁ অলপ উতলাৰ পিছত পিঠাগুড়িখিনি ন জুই বেছি হৈছে আমি জুই অকণ কমাই দিওঁ ইয়াতে এতিয়া গাহৰিত আমি প্ৰথমে পিঁয়াজ নহৰু দিলে এইখিনি দি আদা দি আমি থলুৱা খাদ্য ইয়াত এথনিক হয় কোনো ইয়াতে কৃত্ৰিমতা নাই তো মোৰ মাহঁতে আগতে যেনেকৈ কলডিল বনাইছিলে কাটি কৰি চুটি কৰি তাৰ ৰসটো উলিয়াই সেইটো উলিয়াই দিছোঁ নহ'লে একেবাৰে তাৰ ৰসটো যদি থাকি বৰ ভাল নালাগিব আচ্ছা বেনিলা তৰুলতাইটো বহুত গান গালে ইয়াৰ মাজত মানে আটাইতকৈ ভাল লগা গান কোনটো মোৰ অতি পুৰণা গীত এটা আছিলে ঐনিতম এটা আছিলে ঐনিতমটো মই পাহৰিছোঁ মানে পাহৰি যাওঁ খুব পুৰণা ঐনিতম কেতিয়াবা মই এনেই সুৰটোকে গুণগুণাই থাকোঁ সেইটো মানে মোৰ ভাল লাগে তাই গাবলৈ কওঁ তাই নাগায় মই ভাল পাওঁ বস্তুটো তাই গাই দিলে মই ভাল পাওঁ আজি গাই দিব লাগে সুৰটো যদি মনত বেনিলদাই কিন্তু যদিও গান নাগায় অকণমান সুৰটো টানোতে ইমান ভাল লাগিছিলে বেনিলদা এটা গান এটা গান আপোনাৰ কণ্ঠৰে শুনো ইমান ভাল লাগিলে ভূপেন্দাৰ গান ভূপেন্দাৰ বুলি কথা নাই এতিয়া যি ভাল লগা গান এটা গালেই হয় আৰু পৰিৱেশটো চাই গান নগোৱা মানুহক গান গাবলৈ ক'লে অলপ অসুবিধা হৈ যায় মাজতে আমাৰ এবাৰ কাজিয়া হ'ল কাজিয়া হোৱাৰ পিছত তাইনো কি শিল্পী বোলো ময়ো শিল্পী গান এটা লিখিলোঁ লিখি মনত দেই মনত থাকোঁ তাই গানটো মই সুৰ চুৰ কৰিছোঁ সুৰ কৰি পেলাই তাই অফিচত আছে অফিচত তাই লখৰাতে মই ফোন কৰিলোঁ ফোন কৰিলোঁ যে তুমি আহিব পৰা নাই নেকি তাৰপিছত তাই বৰ মানে মোৰ প্ৰশ্নত তাইৰ উত্তৰটো বৰ ভাল হোৱা নাই তাই মানে বৰ এটা ইণ্টাৰেষ্ট দেখুৱা নাই দেখুৱা নাই মানে কি কওঁ আৰু আহক তাই আহকচোন তাৰপিছত মই গানটো লিখি কৰি ঠাইটো ৰেডি কৰিলোঁ তাৰপিছত তাৰপিছত তাই গানটো পচন্দ কৰিলে গানটো এনেকুৱা ধৰণৰ আছিলে অকলি যাৰ তেজেৰে অ হাঁহি হাঁহি মই লিখি দিম অ হাঁহি হাঁহি মই লিখি দিম আহি আহি পাইছে
বহা বুলি ক'লো খং ৰাগ মাৰ গ'ল তাৰপিছত মই বোলো হাৰমনিয়ামখন শুনা কলিজাৰ তেজেৰে মই তোমাক হাঁহি হাঁহি লিখি দিম জ্বলা জুইত জাপ দিম বুলি কৈছিলে জ্বলা জুইত জাপ দিম যিদিনা এৰি যাবা মোক চাই হৈ উৰি যাব লগৰ সমনীয়ে হাঁহিব কি কান্দিব সতৰুৱে হাঁহিব চাই হৈ ওপৰত মই বৰ ধুনীয়া গান দিয়া থাকে তুমি যদি পাৰা গানটো অলপ গাই দিয়া ৰবা এতিয়া আপোনালোকৰ সন্তান এটা আছে এবছৰ হৈ গৈছে ন গতিকে তাৰ ডাইপাৰ চাইপাৰ কিনি দিয়াৰ দায়িত্বখিনিটো বাৰু ঠিক আছে কিন্তু ডাইপাৰ চাইপাৰ হলোৱা মেলা এইবিলাক দায়িত্বখিনি কেনেকুৱা ঠিকে আছে নে কনফিউজ নকৰো তাত মই সময় যেতিয়াই পাওঁ মই এইটো অকণ লাগিলে মই চুবই নিদিওঁ অকলে কৰোঁ সেইটোত মই কোনো কম্প্ৰমাইজ নকৰোঁ বাপেক যেতিয়া বাপেক হোৱাৰ পিছত দায়িত্বখিনি কেনেকুৱা হয় বাৰু আৰু বাপেক হোৱাৰ পিছত এজন মতা মানুহ এজন বিশেষকৈ মানে মাকজনীটো সলাই হলে মানে বদলি যায় সলনি বহুতখিনি আহে কিন্তু বাপেকৰ দায়িত্বখিনি কেনেকুৱা ধৰণকে এজন মানুহক বদলাই দিয়ে বাপেকৰ দায়িত্ব মাকৰ দায়িত্ব ক'লে বাপেকৰ দায়িত্বখিনি ওলাই পৰে মাক মাকে যদি ৰাতিপুৱাৰ পৰা শুই উঠাৰ পৰা একেবাৰে আকৌ শোৱালৈকে গোটেই সময়খিনি বেবীটোক আলপৈচান ধৰি থওঁ মৰম চৰম কৰি খোৱা মেলা দায়িত্বখিনি কিন্তু বাপেকে তাৰ মাজত যদি বাপেকে কামলৈ কামলৈ যায় ন এতিয়া তাই যিহেতু কামলৈ যায় যদিও তাই বাপেক হোৱা বা মাকৰ যিটো অনুভূতি সেইটো বাপেক হোৱা মাকৰ মাক বাপেকবিলাকেহে গম পায় কাৰণ কি নতুন ন এতিয়া এবছৰ হৈছে আৰু এই অৱস্থাত তেওঁ মানে যি ধৰণে খেলে আমি সুধিমতে পেটত বগায় ওপৰত বগায় তাতে প্ৰস্ৰাৱ কৰি দিয়ে আৰু এইখিনি যদি মই এতিয়া নকৰোঁ তো পিছলৈ সাংঘাতিকভাৱে মিছ কৰিম যে ল'ৰা ডেকা হোৱাৰ পিছত সি নিজে ক'ৰবাত থাকিব চাব নিজে ঘূৰিব নিজে খাব সেইটো বেলেগ কথা কিন্তু বাপেক মাক হিচাপে দায়িত্বটো এতিয়াই বাকীখিনি পৰাপক্ষত তেওঁ নিজে কৰি তো যিমান পাৰোঁ এইখিনি মই সময় দি পেলাই এইখিনি কাম যাতে মই জীৱনত মোৰ নিজৰ সন্তানটো আপুনি তেতিয়াহ'লে পকাই থাকক আমি বিৰতি এটা লৈ লওঁ কিন্তু মই এইখিনিতে ক'ব লাগিব যে এটা পাভজোৰা হ'ব কাৰণে এতিয়া এইটো কেতিয়াও মানে গুৰুত্বপূৰ্ণ কথা নহয় যে দুইজন একদম একেই হ'ব লাগিব মই আপোনালোকক দেখি এনেকুৱা লাগিছে আপোনালোকৰ দুইজনৰ কেৰেক্টাৰিষ্টিক্সবিলাক বেলেগ বেলেগ পচন্দবোৰো বেলেগ বেলেগ মনটোও বেলেগ বেলেগ মানে কথাবিলাকেৰে মই গম পোৱা গৈছোঁ কিন্তু সেই বেলেগ দুজন মানুহ যেন কেতিয়া একেলগে হৈ পেলাই এটা পাভজোৰা হোৱাটোহে আচল কথা ডাঙৰ কথা গতিকে ধুনীয়াকৈ আমাৰ মাংস কলডিলৰ সৈতে গাহৰি মাংসৰ পাভজোৰা আৰু ইফালে পিঠাগুড়িৰ লগত কুকুৰা মাংসৰ পাভজোৰাৰ সোৱাদ ল'ম কিন্তু আমাৰ অনুষ্ঠান পাভজোৰাৰ এটা সময় হৈছে বিৰতি লোৱাৰ গতিকে দৰ্শকসকল এইখিনিতে চমু বিৰতি এটা লৈ লওঁ ঢেকীয়া সাপোৰ্টেড বাই ভোগালী জলপান